শিক্ষা বিভাগৰ শিক্ষক নিযুক্তিৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ খবৰ শ্বেয়াৰ কৰিবলৈ লৈছোঁ। ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়াই আগন্তুক হ'বলগীয়া শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত কেইবাটাও অতি গুৰুত্বপূৰ্ণ ঘোষণা আজি কৰিছে। এই গুৰুত্বপূৰ্ণ ঘোষণাকেইটা স্নাতক পৰ্যায়ৰ শিক্ষক নিযুক্তিৰ লগতে LPUP শিক্ষক নিযুক্তিৰ লগত জড়িত এই খবৰকেইটা হৈছে। এতিয়াৰ পৰা মাধ্যমিক পৰ্যায়ত নাথাকিব স্নাতক শিক্ষকৰ পৰা, অৰ্থাৎ পৰৱৰ্তী হ'বলগীয়া যিসমূহ বিজ্ঞাপনসমূহৰ ক্ষেত্ৰত সেই বিজ্ঞাপনসমূহৰ ক্ষেত্ৰত গ্ৰেজুৱেট টিচাৰ পোষ্টসমূহ বিলুপ্ত কৰা হ'ব। তাৰ পৰিৱৰ্তে স্নাতকোত্তৰ অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট টিচাৰভাৱে পোষ্ট ওলাব, আৰু য'ত কোৱালিফিকেশ্যনটো বাধ্যতামূলক কৰা হ'ব স্নাতকোত্তৰ ডিগ্ৰী অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী। আৰু আনটো গুৰুত্বপূৰ্ণ খবৰ হৈছে যে প্ৰাথমিক বিদ্যালয় নাথাকিব ইণ্টাৰমিডিয়েট শিক্ষকৰ পদ। আৰু লগতে উল্লেখ কৰে যে প্ৰাথমিক পৰ্যায়ত যি ইণ্টাৰমিডিয়েট শিক্ষকৰ পদ, সেই শিক্ষকৰ পদসমূহ এতিয়াৰ পৰা নথকাৰ লগতে যিসমূহ LPUPত খালী হৈ আছে পদ, সেই পদসমূহ অতি শীঘ্ৰে পূৰণ কৰা হ'ব। ৰাজ্যৰ শিক্ষামন্ত্ৰীয়ে এই গুৰুত্বপূৰ্ণ খবৰকেইটা আজি উল্লেখ কৰিছে। আপোনালোকৰ লগত এই ভাল খবৰটো শ্বেয়াৰ কৰিলোঁ। ধন্যবাদ।